মহকুমা স্বাস্থ্য বিষয়া ডক্টর ৰাধাচৰণ দাসক বিদায় সম্বৰ্ধনা। বছৰৰ অন্তিম দিনা ছয়গাঁও প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত অনুষ্ঠিত এখন সভাত চিকিৎসালয়খনৰ পৰা আজি অৱসৰ পোৱা মহকুমা স্বাস্থ্য বিষয়া ডক্টৰ ৰাধাচৰণ দাসক বিদায় সম্বৰ্ধনা জনায়। এই উপলক্ষে চিকিৎসালয়খনৰ জ্যেষ্ঠ চিকিৎসক বিষয়া ডক্টৰ কস্তুৰী দাসৰ সভাপতিত্বত অনুষ্ঠিত এখন সভাত চিকিৎসকসকলৰ লগতে NRSM, GNM, NNM, আশা ছুপাৰভাইজাৰ, আশাকৰ্মী, চতুৰ্থ শ্ৰেণী কৰ্মচাৰী, লেবৰেটৰী টেকনিচিয়ান গ্ৰুপৰ লগতে সকলো বিভাগৰ চিকিৎসাকৰ্মীয়ে গামোচা, শৰাই, জাপি, চেলেং, বিদায় সম্বৰ্ধনা পত্ৰ আদিৰে বিদায় চিকিৎসকগৰাকীক সম্বৰ্ধনা জনায়। এই সভাতে ছয়গাঁও সাহিত্য সভাৰ সম্পাদক ধীৰাজ কুমাৰ দাসৰ লগতে কেইবাগৰাকীও সংবাদকৰ্মীয়ে বিদায় চিকিৎসকগৰাকীক ফুলাম গামোচানেৰে সম্বৰ্ধনা জনায়। মানৱ সেৱাৰ বাবে আগবাঢ়ি আহিছো যেতিয়া নিজৰ জীৱন উৎসৰ্গা কৰি কাম কৰিব লাগিব বুলি মন্তব্য কৰি বিদায়ী চিকিৎসক ডক্টৰ ৰাধাচৰণ দাসে চাকৰিকালতেই পোৱা অভিজ্ঞতাৰ বৰ্ণনা কৰি নিজৰ কৰ্ম তৎপৰতাৰে যিকোনো উপায়েৰে ৰোগীৰ জীৱন বচাব লাগিব বুলি মন্তব্য কৰে। বিদায় মুহূৰ্ততো তেওঁ চিকিৎসাকৰ্মীসকলক বিভিন্ন পৰামৰ্শ আগবঢ়াই ছয়গাঁও প্ৰাথমিক চিকিৎসালয়খন এখন জাকতজিলিকা চিকিৎসালয় হিচাপে গঢ়ি তোলাৰ বাবে কাম কৰি যাবলৈ তেওঁ আটাইলৈ আহ্বান জনায়। সভাত জ্যেষ্ঠ চিকিৎসক ডক্টৰ সুভাষ মজুমদাৰ, ডক্টৰ জ্যোতিৰূপা শৰ্মা, ডক্টৰ ইন্দ্ৰনীল শৰ্মা, ছয়গাঁও সাহিত্য সভাৰ সম্পাদক ধীৰাজ কুমাৰ দাস, চিকিৎসাকৰ্মী উমেশ চৌধুৰী, তাপসী শৰ্মা, মানক চৌধুৰী ঠাকুৰীয়াৰ লগতে কেইবাগৰাকীও ব্যক্তিয়ে ভাষণ প্ৰদান কৰে। ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালৰ ৰিপৰ্ট, অল আছাম নিউজ 30। কালি মই যাওঁতে ৰাতি 11টা প্ৰায় 11টা বাজে, সেই সময়তে ডক্টৰ ইন্দ্ৰনীল শৰ্মা আছে সঞ্জীৱ, কিন্তু সেই সময়ত প্ৰায় একেলগে 3টা ইমাৰ্জেঞ্চি কেছ আৰু এটা মব এটা আহিছে, তেওঁ কি কৰিব কি নকৰিব এনেকুৱা অৱস্থা। লগে লগে মই ৰুমৰ পৰা দৌৰি গৈ পেলাই গ'লোঁ, আছোঁ ইমিডিয়েট মই অক্সিজেন, ব্লাড চুগাৰ চেক, যিখিনি কৰিব লাগে NS-7 দিয়া দি তেখেতক মই যিখিনিয়ে সহায় কৰিব লাগে আমি গোটেইখিনি কাম কৰি তেওঁ বহুতখিনি মই নিজে গতিকে তাৰপিছত এজনী আহিলে প্ৰায় বয়সীয়া বুঢ়ী মানুহ, তেওঁ আকৌ হেৰি হৈছিল ফ্ৰেকচাৰ দিছিল পেচেণ্ট, মই নিজে গৈ NM যেতিয়া GNM গৰাকী কি আছিল ব্যস্ত আছিল, ব্যস্ত মানে এই কেছটোত ভেৰি চিৰিয়াছ, যিকোনো মুহূৰ্তত হয়তো কলাপ হ'ব পাৰে, যিকোনো মুহূৰ্তত কলাপ হ'ব পাৰে, গতিকে লগে লগে কি কৰিলোঁ মই নিজে গৈ পেলাই মই ইনজেকশ্যনটো মই নিজে পোষ্ট কৰিছোঁ। সেই যিজনী বুঢ়ী মানুহ আছিল মই নিজে গৈ পেলাই তাত গৈ পেলাই ফিমেল ৱাৰ্ডত গৈ পেলাই নিজে ইনজেকশ্যন পোষ্ট কৰি লগে লগে যিখিনি পৰিস্থিতি হৈছে ধুনীয়াকৈ মই চেটেল কৰিছোঁ। অভিনন্দন জনাইছোঁ আজিৰ এই সময়খিনি যদি সময় তথাপি তেওঁৰ এই কাৰ্যকালৰ যিনি নিয়ম চৰকাৰী নিয়ম যে তেওঁৰ সকলোৰে এটা কাৰ্যকালৰ সময়সীমা আছে, সেই সময়সীমাৰ তেওঁৰ চলিব, সেইকাৰণে আজি তেওঁ চাকৰি কাৰ্যকাল সম্পৰ্কে অসমতে আজি এখন আয়োজন কৰিছে আৰম্ভণিতে তেওঁৰ সম্পৰ্কত তেওঁৰ সহকৰ্মীসকলে বক্তব্য দাঙি ধৰিলে, তাৰ পৰা আমি অনুমান কৰিব পাৰিলোঁ যে তেওঁ স্বাস্থ্যকেন্দ্ৰটো পৰিচালনাৰ ক্ষেত্ৰত যিমানখিনি কষ্ট কৰিছে তাকে ফলাবলগীয়া, গতিকে মই আমাৰ এই অঞ্চলৰ এগৰাকী আমিও স্বাস্থ্য বিষয়া হিচাপে বা আমি নিজে যিহেতু সংবাদৰ লগত জড়িত এগৰাকী সাংবাদিক হিচাপে তেওঁ এই স্বাস্থ্যকেন্দ্ৰত দীৰ্ঘদিন ধৰি SDM হিচাপে থাকি সেই অঞ্চলটোক সেৱা আগবঢ়ালে, তাৰ বাবে আমি তেখেতৰ ওচৰত চিৰা কৃতজ্ঞ। তেখেতে এই স্বাস্থ্যকেন্দ্ৰটোৰ প্ৰশাসনিক দিশটো চোৱা চিতা কৰাৰ লগতে ৰোগীসকলক দৈনিকভাৱে যি চোৱা চাই ৰোগী চিকিৎসা সেৱা আগবঢ়ায়, হয়তো বহু স্বাস্থ্যকেন্দ্ৰত এইটো দৃশ্য দেখিবলৈ পোৱা নাযায়। বিভিন্ন সময়ত আমি সমষ্টিৰ নহয় বা ৰাজ্যখনৰ
বিভিন্ন স্বাস্থ্যকেন্দ্রত যাও বিষয়াসকলে অকল প্রশাসনিক কাম কাজ চোৱা চিতা করে তেওঁলোকে অকল সহি করা কামখিনিতে ব্যস্ত থাকা দেখবলে পাওয়া যায়। কিন্তু আমার এস ডি এম আজিরপর যেতেও অবসর লোক যে কার্যকালত আমি দীর্ঘদিনিয়া বোধহয় আমার এই স্বাস্থ্যকেন্দ্রক আটাইতকৈ দীর্ঘদিন ধরে বিষয়ার দায়িত্বত থাকে আছে কার্যকালত আমি যদি দেখিছো প্রশাসনিক দিকটো সুকলমে পরিচালনা করার দৌড়া দৌড়ি আহি অফ পেসেন্ট চাওয়া টপ পেসেন্ট চাওয়া বা নিজের কথাতেই